আমাৰ লগত আছে আমাৰ ডিঅ'পি চিনেমেটোগ্ৰাফাৰ দেৱাশিষ দা। দেৱাশিষ দা, আমি সূৰ্যোদয়ৰ পৰা একেলগে কাম কৰি আহি আছোঁ। তাৰপিছত দেৱাশিষ দাই খুহুটীয়া অভিনয় কৰে, তেওঁ এবাৰো কৈছে সূৰ্যাস্তত। কি ক'ব বিচাৰিবা তুমি, কেনেকুৱা অনুভৱ, কি ক'বা? অনুভৱ বুলি মানে কি আৰু, ভাল লাগে সিহঁতৰ লগত কাম কৰি, সেইকাৰণে যিমান পাৰো কৰি যাওঁ আৰু। আৰু অৱশ্যে মই দৃশ্যগ্ৰহণৰ লগত জড়িত আছোঁ, হ'লেও সৰুকে খুটিয়াৰ ৰোল এটা কৰিছোঁ। আপোনালোকে যদি ভাল পায় আগলৈও কৰি যাম, সেইটোৱে গতিকে কমেণ্ট কৰি জনাব আৰু ছবিখন নিশ্চয় চাব, কেনেকুৱা লাগিছে ক'ব। বহুত কষ্ট কৰিছে সিহঁতে, সকলোৱে কষ্ট কৰিছে আৰু কাহিনীটোও বহুত ভাল হয়, সকলোৱে ভাল এক্টিং কৰিছে।
গতিকে সাবলৈ আহিব থেংক ইউ দে ধন্যবাদ।